গগণযানৰ প্ৰথম টেষ্ট ফ্লাইট। হয়, ইছৰো হৈছে এতিয়া গগণযানৰ টেষ্ট ফ্লাইটৰ বাবে সাজু। চন্দ্ৰযান তৃতীয়ৰ বৃহৎ সফলতাৰ পিছত আদিত্য এল ওৱান উৎক্ষেপণ কৰাৰ পিছত এতিয়া ইছৰোৰ পৰৱৰ্তী যি মূল লক্ষ্য সেয়া হৈছে গগণযান মিছন। আৰু এই মিছনৰ বাবে টেষ্ট ফ্লাইট ইতিমধ্যে কেতিয়া হ'ব সেই দিনটো নিৰ্ধাৰণ কৰা হৈছে। নমস্কাৰ, স্বাগতম জনাইছোঁ এই বিশেষ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ মই গীতাশ্ৰী। একৈশ অক্টোবৰৰ দিনটোত গগণযানৰ প্ৰথম টি টেষ্ট ফ্লাইট কৰা হ'ব। সেই দিনটোতে এক প্ৰকাৰ ক'বলৈ গ'লে আৰম্ভণি হ'ব যেতিয়া ইছৰোই ভাৰতৰ এষ্ট্ৰনট ভাৰতীয় মহাকাশচাৰী গগণযানত পঠিয়াব মহাকাশলৈ। আৰু সেই যি টেষ্ট ফ্লাইট, সেই টেষ্ট ফ্লাইটৰ বাবে ইতিমধ্যে মডিউলৰ পৰা আৰম্ভ কৰি সকলোখিনি প্ৰস্তুতি সাজু হৈছে। আৰু 21 অক্টোবৰৰ দিনটো যে বাছি লোৱা হৈছে সেই কথাখিনি ঘোষণা কৰিছে ইছৰোৰ সম্বৰ্ধনা জনোৱা এটা কাৰ্যসূচীত আমাৰ কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী জিতেন্দ্ৰ সিঙে। গগণযান মিছনৰ বাবে এই যি টেষ্ট ফ্লাইট সেয়া হৈছে গগণয়ান টেষ্ট ভেহিকেল ডেভেলপমেণ্ট ফ্লাইট TVD-1। এই টেষ্ট ফ্লাইট বা প্ৰথম পৰীক্ষাৰ ফ্লাইট বুলি আমি যদি কওঁ বা পৰীক্ষামূলক ফ্লাইট বুলি আমি যদি কওঁ, এই পৰীক্ষামূলক ফ্লাইটৰ বাবে যাৱতীয় সকলোখিনি সাজু ইতিমধ্যেই কৰা হৈছে। মিছনটো কেনেকুৱা ধৰণৰ হ'ব? এটা এবৰ্ট মিছন হ'ব, অৰ্থাৎ এই যানখন লৈ যোৱা হ'ব, ৰকেটেৰে উৎক্ষেপণ কৰা হ'ব। এই ক্ৰু মডিউলটো, যি ক্ৰু মডিউলৰ ভিতৰত আমাৰ মহাকাশচাৰীসকল যাব, সেই ক্ৰু মডিউলটো এটা নিৰ্দিষ্ট ওপৰলৈ, এটা নিৰ্দিষ্ট দূৰত্ব এটা লৈ আকাশলৈ লৈ যোৱা হ'ব। আৰু তাৰপৰা প্ৰায় 11 কিলোমিটাৰমানত সেই ক্ৰু মডেলটো ছেপাৰেশ্যনৰ এটা তেনেকুৱা ধৰণৰ এটা পৰীক্ষা নিৰীক্ষাৰ বাবে ইছৰো সাজু হৈছে। আৰু সেই ক্ৰু মডেলটো যেতিয়া পুনৰবাৰ উভতি আহিব বে অফ বেংগল বংগোপসাগৰত যেতিয়া পৰিব, তেতিয়া আমাৰ নৌসেনাৰ বাহিনীয়ে বা নৌসেনাৰ লোকসকলে, নৌসেনাৰ ক্ৰুৱে কি ধৰণে সেই মডিউলটো ৰিকভাৰ কৰিব সেই ধৰণৰো ইতিমধ্যে যি অনুশীলন সেয়া কৰা হৈছে। আৰু এতিয়া 21 অক্টোবৰৰ বাবে অপেক্ষা। শ্ৰীহৰিকোটাৰ সতীশ ধাৱান স্পেচ চেণ্টাৰ সেই অনুসৰিয়ে সাজু কৰি তুলিছে ইছৰোৱে। আৰু ক'বলৈ গ'লে যি মানৱবিহীন আৰু মানুহ যোৱা বা মানৱ যোৱা যি গগণযান মিছন তাৰেই এক প্ৰকাৰ প্ৰথমটো খোজীয়া। ক্ৰু মডুল অৰ্থাৎ তাত মহাকাশচাৰীসকলে যি এটা অংশত যাত্ৰা কৰিব মহাকাশলৈ, সেই ক্ৰু মডুলটোৰ পৰীক্ষা কৰা হ'ব এই টেষ্ট ফ্লাইটত। আৰু জানেনে, এই যে পৰীক্ষামূলকভাৱে গগণযানৰ TVD-1 টেষ্ট ভেহিকেল ডেভেলপমেণ্ট ফ্লাইট যি পৰীক্ষা কৰা হ'ব, সেই ফ্লাইটখনৰ দুয়োটা দিশে আচলতে চোৱা হ'ব পৰীক্ষা কৰি, এফালে ক্ৰু মডিউল আৰু লগতে এস্কেপ ছিষ্টেম। এস্কেপ মডিউল বা এস্কেপ ছিষ্টেম যদি কেতিয়াবা সেই মিছন এবৰ্ট কৰিবলগীয়া হয় তেতিয়াহ'লে কেনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'ব বা কেনেকৈ কৰা হ'ব, সফল তাত আমাৰ মহাকাশচাৰী কেনেকৈ হ'ব পাৰিব, তাত যদি কোনোবা বিজুতি ঘটে তেনে পৰিপ্ৰেক্ষিতত বা তেনে এটা প্ৰেক্ষাপটত সেইখিনিও পৰীক্ষা কৰা হ'ব 21 অক্টোবৰত। আৰু জানেনে, ইছৰোৱে গগণযানত মহাকাশচাৰী, ভাৰতীয় মহাকাশচাৰী পঠোৱাৰ পূৰ্বে এগৰাকী ৰবট ব্যম মিত্ৰাক পঠিয়াব মহাকাশলৈ। আৰু সেইখিনি সম্ভৱতঃ অহা বছৰ ইছৰোৱে কৰিব। তাৰ বাবে ইছৰো ইতিমধ্যে সাজু হৈছে। ব্যম মিত্ৰ এটা ফিমেল ৰবট এষ্ট্ৰনট, আৰু এই ৰবট যাব মহাকাশলৈকে এই মিছনৰ অন্যতম অংশ হিচাপে। আৰু গগণযান প্ৰজেক্ট বা গোটেই মিছনটোৱে হৈছে আমাৰ মহাকাশচাৰী, ভাৰতৰ মহাকাশচাৰী ইছৰোৱে প্ৰেৰণ কৰাৰ প্ৰথমটো এনেকুৱা এটা মিছন য'ত আমাৰ ভাৰতীয় মহাকাশচাৰী আমাৰ ইছৰোৰ এটা ইছৰোৰ মিছন লৈ মহাকাশলৈ যাব। আৰু সেই মিছনটোত 3 দিনৰ বাবে মহাকাশলৈ যাব, থাকিব 3গৰাকীকৈ এষ্ট্ৰনট বা মহাকাশচাৰী, আৰু তাৰপিছত তেওঁলোকক সুৰক্ষিতভাৱে লৈ অনা হ'ব। এয়াই হৈছে গগণযান মূল মিছন। আৰু ইয়াৰ বাবে বিভিন্ন
দিশ আছে সেই গোটেইখিনি দিশ বা টেকনিক্যাল দিশ কারিকরী দিশর পর আরম্ভ করে প্রত্যেকবর ইকুয়েশন সঠিক করে সকলখিনি সূক্ষ্মভাবে পর্যবেক্ষণ করে অধ্যয়ন করেহে ইসরোর বিজ্ঞানী আগবাড়িছে আর সেই অনুসরিয়ে এই যে টেস্ট ফ্লাইট বা পরীক্ষামূলক যে ফ্লাইট হব পরীক্ষামূলক যে উৎক্ষেপণ হব সেয়া যথেষ্ট জরুরি। যিকোনো এটা স্পেস মিশনত মহাকাশ মিশন এটা মহাকাশ অভিযান এটা যেতিয়া এটা স্পেস এজেন্সিয়ে মহাকাশ চাৰি পঠিয়ায় বা এনেকুৱা এটা মিশন লয় সেয়া চন্দ্ৰযানেই হওক বা গগনযানৰ কথাই হওক আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হৈছে ছেফটি বা সুৰক্ষা আৰু ইয়াত আমি মহাকাশ চাৰিসকলৰ যি সুৰক্ষা সেয়া নিশ্চিত কৰিব লাগিব আৰু সেই নিশ্চিত কৰিবলৈ ইছৰোৱে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰিছে তাৰে অন্যতম অংশ হ'ব এই ক্ৰিউ মডেল টেষ্ট বা পৰীক্ষা আৰু ইয়াৰ উপৰিও তাত থাকে আন বিভিন্নটা দিশ যেনেকৈ লাইফ সাপোর্ট সিস্টেম তাত যেনেকৈ এই তিনিদিন থাকিব লাগিব মহাকাশত তাৰ বাবে এই তিনিটা দিন নিশ্চয়কৈ অক্সিজেনৰ প্ৰয়োজন হ'ব আন কিছু গোটেই আনুষাংগিক গোটেইবোৰ দিশৰ প্ৰয়োজন হ'ব আৰু সেই গোটেইখিনি মানুহ এজন জীয়াই থাকিবলৈ এটা পৃথিৱীত থকাৰ ধৰণে এটা স্পেচ কেপচুল এটাৰ ভিতৰত তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিব লাগিব আৰু তাৰ প্ৰত্যেকবোৰ খুঁটি নাতি মাৰি ইছৰো সাজু হৈছে এইবোৰ দিশৰ ওপৰত বহুখিনি কথা নিৰ্ভৰ কৰে আৰু সেই দিশবোৰে চোৱা চিতা কৰি লাইফ ছাপৰ্ট ছিষ্টেমৰ পৰা ক্ৰু এমাৰজেঞ্চি এস্কেপৰ পৰা লগতে যিকেইগৰাকী মহাকাশ চাৰি যাব তেওঁলোকক প্ৰশিক্ষণ দিয়াৰ পৰা ট্ৰেইনিঙৰ পৰা মুঠৰ ওপৰত এটা দীঘলীয়া এটা প্ৰচেছ প্ৰক্ৰিয়া কৈ হয়তো আমি শেষ কৰিব নোৱাৰোঁ আৰু আহি আহি অৱশেষত সেই গগনযানৰ টেষ্ট ফ্লাইট মিছনৰ যি দিন সেই দিন চমু চাপিছে ইছৰো সফল হওক আমি তাৰে কামনা কৰিছোঁ কিয়নো গগনযানে কিন্তু আমাৰ ইছৰোৰ বাবে আমাৰ দেশৰ বাবে এটা নতুন বাট মুকলি কৰিব যেতিয়া পোনপ্ৰথমবাৰৰ বাবে আমাৰ ভাৰতৰ এই মহাকাশ গৱেষণা সংস্থাটোৱে আমাৰ ভাৰতীয় এষ্ট্ৰনট পঠিয়াবলৈ সক্ষম হ'ব আৰু সেই দিনটোৰ বাবে সেই এটা অভিলেখ সৃষ্টিকাৰী দিন এটা হ'ব আৰু সেই দিনটোৰ বাবে আমি প্ৰতিগৰাকী ভাৰতীয় ক'ৰবাত নহয় ক'ৰবাত নিশ্চয়কৈ অপেক্ষাৰত আৰু ইতিমধ্যে 2018 চনতেই প্ৰায় 10,000 কোটি টকা এই যি গগনযান মিছনৰ বাবে ঘোষণা কৰা হৈছিলে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আৰু এই ধৰণৰ এটা বৃহৎ পৰিকল্পনা কেন্দ্ৰীয় চৰকাৰৰ আছে যাতে স্পেচ টেকন'লজিত ভাৰত বহুখিনি আগুৱাই যায় যাতে নাছা বা ইউৰোপিয়ান স্পেচ এজেঞ্চিৰ সমানে সমানে যাতে আমাৰ ভাৰতীয় এই খণ্ডটো আগবাঢ়ে তাৰ বাবে কেন্দ্ৰৰ ফালৰ পৰা যথেষ্টখিনি গুৰুত্ব আৰোপ কৰা হৈছে আৰু সেই অনুসৰিয়ে চন্দ্ৰযান তৃতীয় বা এতিয়া ইমানবোৰ মিছন এটাৰ পিছত এটাকৈ মিছন সাজু কৰি তুলিছে ইছৰোৱে তাত নিশ্চয়কৈ ইছৰোৰ বিজ্ঞানী এতিয়া সম্পূৰ্ণখিনি উজাৰি লাগি পৰিছে প্ৰত্যেকটো দিশ চাই তেওঁলোকে উঠি পৰি লাগিছে এই মিছনবোৰ সফল কৰি তুলিবলৈ এই অভিযান সফল কৰি তুলিবলৈ আৰু ইতিমধ্যে প্ৰায় কেইবাগৰাকীও প্ৰায় 4গৰাকীকৈ ইণ্ডিয়ান এয়াৰ ফৰ্চৰ পাইলটক সাজু কৰা হৈছে যিকেইগৰাকী এতিয়া সাজু হৈছে 3টা দিন গগনযান মিছনত মহাকাশত থাকিবলৈ।